আমাৰ পূৰ্বৰ বাতৰিত আমি দেখুৱাইছিলোঁ নলবাৰী জিলাৰ আলিয়া অঞ্চলৰ বান পৰিস্থিতি। আজি আমি দেখুৱাইছোঁ কেনেদৰে পাগলাদিয়াৰ বানে ছানি ধৰিছে বৃহত্তৰ আলিয়া অঞ্চল। চাওক আমাৰ এই বিশেষ প্ৰতিবেদন। নলবাৰী জিলাৰ ঘগ্ৰাপাট থানাৰ অন্তৰ্গত বৃহত্তৰ আলিয়া অঞ্চলত পাগলাদিয়া নদীৰ বানৰ কবলত পৰিছে। আজি নেৰানেপেৰা বৰষুণৰ ফলত সমগ্র অঞ্চল প্লাবিত হৈছে। যিটো আপোনাৰ জাজিয়াবাৰী আলিয়া সংযোগী পথ, সেই পথটো বৰ্তমান ঠায়ে ঠায়ে পানীৰ তলত বুৰ গৈ আছে। আমি ইয়াৰ স্থানীয় ৰাইজৰ পৰা কিছু কথা জানিবলৈ বিচাৰিম। দাদা, হেৰি, আজিৰ যিটো বানপানী, এই বানপানীটোৰ ফলত আপোনালোকৰ কেনেকুৱা সমস্যা হৈছে? আমাৰতো বহুত সমস্যা। এতিয়া আমাৰ এইবাৰ বুলি নহয়, বছৰে বছৰে হৈ থাকে বানপানী। আমাৰ পুখুৰী মাছ, গৰু ছাগলী ৰখা মানে বহুত অনিষ্ট। গতিকে এইটো আৰু আমি কি ক'ম, আমিতো চৰকাৰৰ ফালৰ পৰা কোনো বছৰ একো সহায় নাপাওঁ। আৰু এইটো পানীয়ে মানে আমাক বহুত যন্ত্ৰণা কৰে, আমাৰ এইখনটো মানুহ। আচ্ছা, এই চৰকাৰক আপোনালোকে এনে কি ক'ব বিচাৰে, তাৰমানে চৰকাৰক? ধৰক চৰকাৰক আমি কি ক'ম মানে, এতিয়া চৰকাৰক মানে ক'বলৈ, চৰকাৰে কিবা অলপমান এই বানপানীয়া মানুহখিনিক কিবা অলপ সাহায্য কৰিলে অলপ ভাল হয় আৰু। হয় হয়, আচলতে বানপানীৰ ফলত মানুহৰ বহুত কষ্ট হৈছে। আৰু ওপৰত লকডাউনৰ কাৰণে ধৰক বাহিৰত কাম কৰা কিছুমান ল'ৰা ছোৱালী ঘৰলৈ উভতি আহিবলগীয়া হৈছে কামৰ সন্ধানত। তেওঁলোকো বিচাৰি ফুৰি আছে, কাম পোৱা নাই, তাতে আকৌ বানপানী। এই বানপানীৰ ফলত তেখেতসকলৰ বহুত সমস্যা সন্মুখীন হৈছে। বাইদেউ কি ক'ব বানপানীটোৰ বিষয়ে? কি ক'ম, চব আমাৰ বহুত ক্ষতি, বহুত মাছ গ'ল, বছৰে বছৰে যায়। আমাৰ একো নিদিয়ে চৰকাৰে, চৰকাৰৰ পৰা আমি একো পোৱা নাই বৰ্তমান। ৰাইজৰ কথামতে চৰকাৰৰ ফালৰ পৰা একো সুবিধা পোৱা নাই বানপানীৰ ক্ষেত্ৰত। গতিকে চৰকাৰক আমাৰ চেনেলৰ ফালৰ পৰাও বিনম্ৰ অনুৰোধ জনাইছোঁ যে আলিয়াবাসী ৰাইজৰ সুখ দুখৰ যিখিনি পৰিস্থিতি, বানপানীৰ যিখিনি পৰিস্থিতিৰ সন্মুখীন হৈছে, সেইখিনিৰ কাৰণে চৰকাৰে যেন সহায় সহযোগিতা আগবঢ়ায়। মই জিয়ন নিউজৰ ফালৰ পৰা আকাশ তুলতুল বৰ্মন ৰিপৰ্টিং, নলবাৰী। হাজাৰ জনৰ ভৰসাৰ শিক্ষানুষ্ঠান ITI, ইণ্ডিয়ান টেকনিকেল ইনষ্টিটিউট, এফিলিয়েটেড টু SCVT, গভৰ্ণমেণ্ট অফ আসাম, জুতিনিয়ালি, গুৱাহাটী এণ্ড দুলিয়াজান। হেল্পলাইন 8228226, www.nest-iti.org. Join it for your bright career.